ঐতিহ্যমণ্ডিত চতিয়া থানাত আজি অহাৰ মোৰ সৌভাগ্য হ'ল। এই চতিয়া থানাৰ প্ৰাংগণতে 1942 চনৰ 20 আগষ্ট তাৰিখে চতিয়াৰ স্বাধীনতা সংগ্ৰামীসকলে আমাৰ ভাৰতৰ তিৰংগ পতাকা উত্তোলন কৰিছিল। স্বাধীনতা সংগ্ৰামৰ সময়ছোৱাৰ ই এক অতি উল্লেখযোগ্য ঘটনা। এই দিনটো 20 আগষ্টৰ দিনটো চতিয়া ৰাইজে চতিয়া দিৱস হিচাপে পালন কৰে। এতিয়াৰ পৰা অসম চৰকাৰে এই দিৱসটোক আনুষ্ঠানিকভাৱে চতিয়া ৰাইজৰ লগত একেলগে পালন কৰিব। ইয়াৰ উপৰিও চতিয়া থানাখনক এখন ঐতিহ্য ক্ষেত্ৰ আৰু পৰ্যটকসকলেও আহি কিছু যাতে শিকিব পাৰে স্বাধীনতা সংগ্ৰামৰ ইতিহাসৰ বিষয়ে, তাৰ কাৰণে সুন্দৰকৈ সজাই পৰাই তোলাৰ বাবে মই এখন আঁচনি প্ৰস্তুত কৰিবলৈ পদ্ম হাজৰিকা ডাঙৰীয়াক দায়িত্ব দিছোঁ। প্ৰথম পৰ্যায়ত আমি 5 কোটি টকা আগবঢ়াম, পিছলৈও যি লাগে আমি পুঁজি আগবঢ়াম। ই যাতে সেই সময়ৰ স্বাধীনতা সংগ্ৰামীসকলৰ প্ৰতিমূৰ্তি আদিকে স্থাপন কৰি এখন সুন্দৰ ঐতিহ্য ক্ষেত্ৰ আমি নিৰ্মাণ কৰিব পাৰোঁ, তাৰ বাবে আমি একেলগে প্ৰচেষ্টা হাতত ল'ম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।